হাই গাইজ, আজি মই এটা খুব ইম্পৰ্টেণ্ট কথা ক'ব বিচাৰিছোঁ। এইটো হৈছে হস্ত মৈথুন আৰু যৌনতাই আমাক কিদৰে ক্ষতি কৰে। আমি যদিও বায়'লজিকেলি যৌনতাক প্ৰাধান্য দিব লগাত পৰে, তথাপিতো এই যৌনতাৰ লগত জড়িত কেইটামান বিশেষ হৰম'ন যেনে টেষ্টোষ্টেৰন, এষ্ট্ৰোজেন, প্ৰগেষ্টেৰন, অক্সিটোচিন এণ্ড ভাছোপ্ৰেচিন, এই হৰম'নকেইবিধে যদিবাও আমাৰ দেহৰ যি ছেক্সুৱেল এবিলিটি এইটো বঢ়ায়, এই হৰম'নকেইবিধে আমাৰ কাম কৰাৰ যিটো সামৰ্থ্য এই কাম কৰাৰ সামৰ্থ্য বঢ়ায়। আৰু যেতিয়া হস্ত মৈথুনৰ ফলত আমাৰ যি স্পাম ওলাই যায়, আচলতে এইবিলাক যথেষ্ট আমাৰ বডিৰ কাৰণে শক্তি, আৰু এই শক্তি যদি আমি আমাৰ দেহত থাকে তেন্তে আমাৰ কাম কৰাৰ যি স্পৃহা সামৰ্থ্য সেইটো বাঢ়ি যায়। আমি সকলো কাম আমি খুব মনৰ আনন্দৰে কৰিব পাৰোঁ, কৰ্মময় জীৱন সুখী কৰিব পাৰোঁ। গতিকে এই শক্তি আমি অবাবত নষ্ট কৰিব নালাগে, আৰু ই আমাৰ দৈনন্দিন ফিজিকেল এক্সাৰচাইজে হওক বা আমাৰ মেণ্টেল যি ষ্ট্ৰেংথ, এই ষ্ট্ৰেংথক সদায় উচ্চ হীৰত ৰাখে। আৰু অন্যথা হস্ত মৈথুন কৰা ব্যক্তিয়ে সদায় মানসিকভাৱে ভাগি পৰে আৰু দৈনন্দিন কৰ্মত বাধা আহি পৰে। এইখিনি আছিল আজিৰ ভিডিঅ'টোৰ ক'ব লগা। ধন্যবাদ।